অলরেডি মিটিং দেখিছে অলরেডি আমি আছো হেৰিয়ত কি বুলি কয় অর্কিড পার্কত আৰু অর্কিড পার্কতে আমি খোৱাৰ ব্যৱস্থাপনা কৰিছো তো এখন থালি বৰতালি বুলি কয় কাৰণ কি টেবুলখনৰ সাইখন থালি জুৰে হে পাঁচখন নজুৰে তো এখন থালি দুখন থালি তিনিখন থালি সাইখন থালি লগতে হাঁ অর্ডার দিছো 1440 টকা পানী বটল দুটাই হতি তো আশা কৰিম সুন্দৰভাৱে প্রাইসিংৰ ক্ষেত্ৰত 1440 টকা পয়সাটো বৰ এটা বিশেষ পয়সা নহয় বুলিয়ে মই ভাবিম কাৰণ কেলে যিহেতু অর্কিড পার্কখন ভিতৰত অলরেডি চাই থকা হৈছে কাৰণ কেলে তিনি ঘণ্টাটো চাৰে তিনি ঘণ্টা ভালকে চাওঁতে লাগে তো তাৰ কাৰণে ভাত খোৱাটো নিতান্ত প্ৰয়োজন আৰু বাহিৰত ওলাই গৈ আপুনি ভাত খাবলৈ সময় নাথাকে আৰু ধাবা বিচাৰি বিচাৰি গতিকে 1440 টকা গোটেই পৰিয়ালটোৰ কাৰণে বৰ এটা বিশেষ দাম নহয় তো টেষ্ট কৰি অভাৰ গোটেই খানাটোৰ সবিশেষ আপোনালোকৰ আগত জনাম কেনেকুৱা ধৰণৰ টেষ্ট গোটেই টেষ্টখিনি আপোনালোকৰ আগত জনাম তো চাই যাব সুন্দৰভাৱে আগবঢ়াইছোঁ গোটেই ভিডিঅ'টো যদি ক'বলৈ যোৱা হয় এটা মাটিদাইল এটা মুগ দাইল মটৰৰ চব্জি এটা আৰু এটা কিবা চব্জি কলডিলৰ চব্জি মৰিচা শাকৰ চব্জি বিভিন্ন ধৰণৰ শাক মানে নামেই য'ত য'ত নাজানো অমিতাৰ খাৰ চাটনি আলু পিটিকা বিলাহী পিটিকা গুটি আলু ফ্ৰাই এইপিনে নাংবডি ঢেকীয়া আৰু আলুৰ চব্জি বিলাহীৰ চব্জি লগতে হাঁহ মাংস এইখিনি হাঁহ মাংস সুন্দৰভাৱে উপভোগ কৰিছোঁ টেষ্টৰ ফালৰ পৰা যদি ক'বলৈ যায় বৰ এটা বিশেষ বেয়া টেষ্ট নহয় টেষ্টটো অকণমান ধুনীয়াই হাঁহখিনি ধুনীয়াকৈ বনাইছে গোটেইখিনি বস্তু অভাৰ টেষ্ট কৰিবলৈ বহুত দেৰি লাগিব গৈ থাকোঁ খাই চাওঁ চবে বৰথালিত ভাত খাইছে ল'ৰা ৱাইফ হাঁহৰ মাংস খাইছে অভাৰঅল খানাটো এতিয়া ভিডিঅ' কৰিবলৈ দিগদাৰ হৈছে যিহেতু মানে ইমানখিনি হেৰিয়ত তো সেইটো কাৰণে খাই লওঁ খাই লৈ অভাৰঅল টেষ্টটো আপোনালোকৰ আগত জনাম অভাৰঅল খালি ইমানেই বেছি কোনটো খাম কোনটো নাখাম হৈ গৈছোঁ আৰু টেষ্ট হিচাপে থলুৱা যিখিনি বস্তু ঢেকীয়াৰ পৰা লৈ মৰিচাৰ পৰা লৈ কলডিলৰ পৰা লৈ হাঁহ মাংসৰ পৰা লৈ বিলাহী পিটিকাৰ পৰা লৈ আলু পিটিকাৰ পৰা লৈ বেঙেনা আলু পিটিকাৰ পৰা লৈ বিনৰ পৰা লৈ ঢেকীয়া আলু পিটিকাৰ পৰা লৈ মৰিচাৰ পৰা লৈ গোটেইখিনি এ টু জেড আইটেম দিছে লগতে খাৰ দিছে সুন্দৰকৈ অমিতা খাৰো দিছে হাঁহ মাংসৰ অমিতা খাৰ আৰু গোটেই খানাটো অভাৰঅল যদি ক'বলৈ যায় খুব এটা সুন্দৰ টেষ্ট হৈছে খালি পাৰে ব্ৰিং কৰি হৈ গ'ল ন আইটেমখিনি মিক্সিং হৈ গৈছে গোটেইখিনি সেইটো কাৰণে অকণমান ভাল ভাল হৈছে আদাৰৱাইজ খানাটো বহুত ধুনীয়া খানা 1400 টকাত গোটেই পৰিয়ালটোৰ কাৰণে বিৰাট ধুনীয়া খানা হৈছে চাৰি প্লেট ভাত ডেৰ প্লেট হাঁহ মাংস দুটা বটল পানী 1440 টকা বলক বেলেগ ফালে এতিয়া যাব লাগে।